শিক্ষা হেতু এপক লৈ হাহাকার শিক্ষানুষ্ঠানত উপস্থিতিকে ধৰি অন্যান্য তথ্য সন্নিবিষ্ট কৰিবলৈ গৈ জটিলতাত পৰিছে শিক্ষকসকল। দুৰ্বল নেটৱৰ্কৰ বাবেও বহু স্থানত ব্যৱহাৰ কৰিব পৰা নাই শিক্ষা হেতু এপ, যাৰ বাবে ভীষণ সমস্যাৰ সন্মুখীন হৈছে এই শিক্ষা হেতু এপক লৈ শিক্ষকসকল। এই শিক্ষা হেতু এপ যিহেতু চৰকাৰে আৰম্ভ কৰিছিল, কিন্তু অসমৰ বিভিন্ন গ্ৰামাঞ্চলত নেটৱৰ্কৰ যি অৱস্থা, সেই অৱস্থাত শিক্ষা হেতু এপ ব্যৱহাৰ কৰাটো যথা সময়ত সম্ভৱপৰ হৈ নুঠে। অসমৰ বহু অনগ্ৰসৰ স্থানত এতিয়াও নেটৱৰ্কৰ বহু সমস্যা আছে, বিশেষকৈ গাঁৱৰ বহু অঞ্চলত নেটৱৰ্ক নাপায় বুলি ক'লেও ভুল কোৱা নহয়। গতিকে তেনে অৱস্থাত অত্যন্ত বেয়া নেটৱৰ্কত এইদৰে শিক্ষা হেতু এপ ইণ্টাৰনেটৰ জৰিয়তে ব্যৱহাৰ কৰি নিজৰ উপস্থিতিৰ প্ৰমাণ, ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ প্ৰমাণ, অন্যান্য তথ্য কেনেকৈ সন্নিবিষ্ট কৰিব, সেয়াহে ডাঙৰ প্ৰশ্ন হিচাপে চিহ্নিত হৈছে, যাৰ বাবে এতিয়া সমস্যাত পৰিছে শিক্ষকসকল। বঙাইগাঁৱৰ একাংশ শিক্ষকে এতিয়া এই শিক্ষা হেতু এপক লৈ সমস্যাত পৰিছে আৰু তেওঁলোক সংবাদ মাধ্যমৰ কাষ চাপিছে। সংবাদ মাধ্যমৰ সন্মুখত ঠিক তেওঁলোকে কি কয় জানিবলৈ আমি সীমান্ত চৌধুৰীৰ কাষলৈ গৈছোঁ। সীমান্ত, এই শিক্ষা হেতু এপক লৈ যিটো যথেষ্ট সমস্যা, বিশেষকৈ সমস্যা হৈছে নেটৱৰ্কৰ, এই বঙাইগাঁৱৰ শিক্ষকসকলে কেনেকুৱা সমস্যাত ভুগিছে আমাক জনাওক। হয় ৰাজদীপ, চাওক, ৰাজ্যৰ শিক্ষক সমাজক এক প্ৰকাৰ জলাকুলা খুৱাইছে শিক্ষা সেতু এপটোৱে, আৰু ৰাজ্যৰ অধিকাংশ বিদ্যালয়তে কিন্তু নেটৱৰ্কৰ অভাৱ বা বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি কৰিছে এপটোৱে। বঙাইগাঁৱৰ নেতাজী হিন্দী এমই বিদ্যাপীঠত মই এই মুহূৰ্তত আছোঁ, ইয়াত কেনে সমস্যাৰ সৃষ্টি কৰিছে এই এপটোৱে মই শিক্ষকসকলৰ পৰা জানিবলৈ যত্ন কৰিম এই মুহূৰ্তত। শিক্ষা সেতু এপে কেনেধৰণে আপোনালোকক পোনপ্ৰথমত প্ৰতিদিন টাইমছক মই ধন্যবাদ জনাইছোঁ। শিক্ষা হেতু এপক আমি আদৰণি জনাইছোঁ, খুব ভাল পদক্ষেপ। আমি মানে চৰকাৰক বা শিক্ষা বিভাগক মই এইটো ধন্যবাদ জনাইছোঁ যে এনেকৈ এটা ভাল এপ দিছে, কিন্তু এপটো আৰু ডেভেলপ কৰাৰ দৰকাৰ আছে যিহেতু আমাৰ বিদ্যালয়ত প্ৰায় 430 ল'ৰা ছোৱালী আছে। এই ক্ষেত্ৰত আমাক দুটা টেপ দিছে আৰু এতিয়া যেতিয়া এইটো আমি অ'পেন কৰোঁ, এইটো অ'পেন হওঁতেও সময় লয়। তাৰপিছত আমি এটা এটা ক্লাছত কেতিয়াবা 81 ষ্টুডেণ্ট আছে, তো ছিংগল ছিংগল লোৱাটোতো সম্ভৱ নহয়। আৰু গ্ৰুপত যেতিয়া আমি ক্লাছৰ ভিতৰত সোমাওঁ তেতিয়া অলপ লাইটৰ অভাৱৰ কাৰণে আমি ল'ৰা ছোৱালীক বাহিৰত ওলাব লগা হয় ফটো সংগ্ৰহ কৰিবলৈ, ফটো মানে এটেণ্ডেঞ্চ লোৱাৰ কাৰণে। আৰু তেতিয়া আমি গ্ৰুপত যেতিয়া লওঁ, লোৱাৰ ক্ষেত্ৰত দেখা গ'ল যে কিছুমান ল'ৰা মানে নহয়। তাৰপিছত লোৱাৰ পিছত কিছুমানৰ যেতিয়া ল'ব খোজোঁ নহয়, তাৰপিছত যেতিয়া আকৌ কেঞ্চেল হৈ যায় গোটেইখিনি জিৰ' হৈ যায়। এদিনৰ ঘটনা কওঁ, এজন মানে টিচাৰে এতিয়া মানে এটেণ্ডেঞ্চটো ল'ল, ক'ল যে এটেণ্ডেঞ্চটো হৈছে ছাৰ, চিংক্ৰনাইজো হৈছে, কিন্তু ৰাতি চাওঁ যে সেই টোটেল ক্লাছটো জিৰ' হৈ আছে। গতিকে এনেকৈ আমাৰ তাতে এতিয়া সদায় ভয় লাগি আছে, আমি যিটো এটেণ্ডেঞ্চ দিওঁ কেতিয়াবা হয় না নহয়। এই কালি যোৱাকালি এনেকৈ এটা ঘটনা ঘটিল, মই আহি এটেণ্ডেঞ্চটো দিলোঁ নিজৰ, তাৰপিছত তাতে চিংক্ৰনাইজ কৰিলোঁ, নহয়। তাৰপিছত আকৌ যেতিয়া মই মাৰিলোঁ, তাৰপিছত এটেণ্ডেঞ্চটো হ'ল, কিন্তু তাৰপিছত চিংক্ৰনাইজ কৰাৰ পিছত দেখা গ'ল যে ইনটোও দেখুৱাইছে, এক মিনিট পিছত আউটটোও দেখুৱাইছে। গতিকে এনেকৈ আমাৰ মানে এইটো এটা মই ভাবোঁ যে ইয়াক আৰু ডেভেলপ কৰাৰ দৰকাৰ আছে। আৰু কালি এটা আৰু ঘটনা হৈছে, আমাৰ এজন শিক্ষয়িত্ৰী নাৰ্ছ ট্ৰেইনিঙৰ দায়িত্বত গৈছে, এতিয়া আমি মানে শিক্ষা বিভাগৰ আমাৰ অফিচৰ লগত যোগাযোগ কৰিলোঁ যে তেওঁৰ এটেণ্ডেঞ্চটো কি হ'ব, তো ক'লে ছাৰ এতিয়ালৈকে ক্লিয়াৰ হোৱা না, সদ্যহতে তাক যাই স্কুলত এটেণ্ডেঞ্চটো ল'ব দিয়ক, পিছত আমি জনাই আছোঁ। আজি ৰাতিপুৱা এটা মেছেজ চালোঁ যে তেওঁ তাতে এটেণ্ডেঞ্চ ল'ব, তাৰপিছত ইয়াত স্কুল মানে টিচাৰ মেনেজমেণ্টত গৈ ইয়াৰ পৰা এপ্ৰুভ কৰিব লাগিব। এতিয়া কোনে বাহিৰত গৈছে, কেনেকৈ এপ্ৰুভ, এতিয়া 24 ঘণ্টা এইখিনি খুলি চোৱাটোওতো সম্ভৱ নহয়। তাৰপিছত এটা এটা ক্লাছত যেতিয়া ডাঙৰ হয়, এটলিষ্ট 15-20 মিনিট তাক বাহিৰত ওলাই এটা টিচাৰে ক্লাছ কৰি থাকে, প্ৰথম ক্লাছটো অলপ সময়টো অপচয় হয়। তো এইটো মই ভাবোঁ যে তাতে আৰু কিছু ডেভেলপ কৰাৰ মানে হেৰি আছে, সুযোগ আছে, সেইটো ডেভেলপ কৰিলে যাতে আমি অতি সোনকালে মানে হেৰিটো এটেণ্ডেঞ্চটো ল'ব পাৰোঁ। তো এনেধৰণৰ সৰু সৰু হেৰি আছে, এইটো আৰু মানে বস্তুবিলাক খুলি মানে অলপ দেৰি হয়, কেতিয়াবা চিংক্ৰনাইজ হওঁতে দেখা গ'ল যে নহ'লে, কিন্তু অলপ পিছত আৰু খুলি দেখা যায় যে চিংক্ৰনাইজ হ'ল, কেতিয়াবা চিংক্ৰনাইজটো নেদি অলপ হ'লেও সমস্যাৰ সৃষ্টি হৈছে। তো মই ভাবোঁ যে এইখন এপ বিৰাট ভাল, কিন্তু ইয়াক আৰু উন্নত কৰাৰ দৰকাৰ আছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত শিক্ষকসকলৰ প্ৰতিক্ৰিয়া জনোৱাৰ বাবে সীমান্ত চৌধুৰী। আৰু এনেদৰেই এতিয়া শিক্ষা হেতু এপক লৈ শিক্ষক সমাজ যথেষ্ট জ্বলা কলা খাব লগা হৈছে, সমস্যাত পৰিব লগা এটা অৱস্থাৰ সৃষ্টি হৈছে।